এয়া লৈছোঁ মই মূলা শাক আৰু এতিয়া শাকৰ ছিজন গতিকে মই মূলা শাক আনিছিলোঁ আৰু আজি মূলা শাকনো কেনেকৈ বনাম মই তাকে দেখুৱাব বিচাৰিছোঁ। প্ৰথমতে মূলা শাকখিনি মই ধুই লৈছোঁ আৰু এতিয়া মই এই মূলা শাকখিনি মিহিকৈ কুটি লওঁ। মই এতিয়া শাকখিনি কুটি ল'লোঁ আৰু শাকৰ লগতে মই পিঁয়াজ এটা কুটি লৈছোঁ আৰু কেঁচা জলকীয়া এটা মই ফালি লৈছোঁ আৰু এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হ'বলৈ দিছোঁ। এয়া এতিয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই তেল দিছোঁ। মই তেল একচুৱেলি ফৰচুন তেলটো খাওঁ কাৰণে মই ফৰচুন দিছোঁ। আপোনালোকে পাৰিলে মিঠাতেল দি খালেও মিঠাতেল দিয়ে বনাব পাৰে। এয়া এতিয়া মোৰ তেল গৰম হৈ গৈছে। এতিয়া পিঁয়াজ আৰু জলকীয়াখিনি মই অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। পিঁয়াজখিনি অকণমান বাদামী কালাৰ হৈছে আৰু ইয়াত মই এতিয়া দিছোঁ জিৰা আৰু এই জিৰাখিনিও অকণমান মই ভাজি ল'ম। পিঁয়াজ আৰু জিৰা ভজা হৈ গৈছে আৰু ইয়াত মই এতিয়া এড কৰিম শাকখিনি। মই যিখিনি মূলা শাক কুটি থৈছিলোঁ সেইখিনি গোটেইখিনি মই এতিয়া এড কৰি দিছোঁ। এয়া দিছোঁ মই সোৱাদ অনুসৰি নিমখ, আধা চামুচ দিছোঁ হালধি পাউডাৰ আৰু আধা চামুচতকৈ কম দিছোঁ ৰেড চিলি পাউডাৰ আৰু আধা চামুচ দিছোঁ জিৰা পাউডাৰ আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি অলপ সময় ভাজি ল'ম। এয়া এতিয়া মোৰ শাকৰ ভাজি ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ ঘৰত বনাই খাই চাব। আপোনালোকে শাক যিমানটো ল'ব সেই অনুপাতে আপোনালোকে জিৰা মছলাখিনি দি ল'ব আৰু এনেকৈ আপোনালোকে ঘৰতে শাক ভাজি বনাই খাই চাব। আৰু যদি মোৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।